নমস্কার, মই বৰ্তমান উপস্থিত আছো যোৰহাটৰ এখন বিশেষ দোকানত, এখন বিশেষ ব্যৱসায়িক প্ৰতিষ্ঠান। নামটো কম, যোৰহাটৰ ছাত্ৰ-ছাত্ৰী তথা যোৰহাটীয়া ৰাইজৰ বাবে এই দোকানখন আবেগ। যোৰহাটৰ প্ৰতিজন ছাত্ৰ, প্ৰতিগৰাকী ছাত্ৰীৰ মুখত থাকে এই দোকানখনৰ নামটো। এখন কিতাপ যেতিয়া প্ৰয়োজন হয় তেতিয়া প্ৰথমেই এই দোকানখনলৈ আহে। আজি দশক দশক ধৰি যোৰহাটৰ মাজমজিয়াত, যোৰহাটৰ বৰুৱা চাৰিআলিত মূৰ দাঙি, সগৌৰৱেৰে মূৰ দাঙি থিয় হৈ আছে এই বিশেষ দোকানখন। হয়, সকলোৰে পৰিচিত নবীন পুস্তকালয়। আজি আমি আপোনালোকক নবীন পুস্তকালয়ৰ বিষয়ে জনাম। যোৰহাটৰ মাজমজিয়াৰ এখন পুৰণি গ্ৰন্থ বিপণী, যোৰহাটৰ ছাত্ৰ ছাত্ৰীসকলৰ আৱেগ জড়িত হৈ আছে এই বিশেষ দোকানখনৰ সৈতে। দশক দশক ধৰি যোৰহাটৰ ছাত্ৰ সমাজৰ চাহিদা পূৰণ কৰি আহিছে নবীন পুস্তকালয়ে। 1972 চনতে প্ৰতিষ্ঠা লাভ কৰা নবীন পুস্তকালয় আজিও সগৌৰৱেৰে থিয় হৈ আছে সদা ব্যস্ত বৰুৱা চাৰিআলিত। এই বিপণীখনৰ একালৰ বহু নিয়মীয়া ক্ৰেতা এতিয়া সমাজৰ বিভিন্ন ক্ষেত্ৰৰ একো একোজন প্ৰতিষ্ঠিত ব্যক্তি। 1972 চনতে প্ৰগতিশীল চিন্তাধাৰাৰ এজন সফল ব্যৱসায়ী মোহনলাল লাডিয়াই প্ৰতিষ্ঠা কৰিছিল এই বিপণীখন। প্ৰতিষ্ঠানখনৰ বৰ্তমানৰ স্বত্বাধিকাৰী তথা মোহনলাল লাডিয়াৰ পত্নী সুশীলা লাডিয়া নিজেও এগৰাকী সুলেখিকা, লগতে গ্ৰন্থ জগতখনৰ এগৰাকী নিষ্ঠাবান সেৱিকা সুশীলা লাডিয়া। বিদ্যালয় মহাবিদ্যালয়ৰ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত প্ৰতিখন গ্ৰন্থৰে নাম তথা অসমৰ সাহিত্য জগতৰ গ্ৰন্থ লেখকৰ নাম সুশীলা লাডিয়াৰ নখ দৰ্পণত।